অপরাধীলৈ দৰত কংগ্ৰেছৰ সামগ্ৰী ৰক্তাক্ত কৰাৰ ব্লুপ্ৰিন্ট প্ৰচেছে কংগ্ৰেছে সামগ্ৰীত ৰক্তক্ষয়ী সংঘৰ্ষৰ ব্লুপ্ৰিন্ট ৰকিবুল জাকিৰ ভূপেনৰ কংগ্ৰেছৰ তিনি নেতাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ বিজেপিৰ সামগ্ৰী ৰক্তাক্ত কৰি পুত্ৰক জয় কৰোৱাৰ পৰিকল্পনা ৰচিছে ৰকিবুল হুছেইনে অপৰাধিক নিৰ্বাচনত ব্যৱহাৰ কৰি পৰিৱেশ অশান্ত কৰাৰ চেষ্টা কৰিছে কংগ্ৰেছে সামগ্ৰী সমষ্টিৰ পুৰণি গুদামত এক সংবাদমেল সম্বোধন কৰি এই অভিযোগ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু সামগ্ৰীৰ দায়িত্বত থকা বিজেপিৰ মন্ত্ৰী বিমল বৰাৰ উল্লেখযোগ্য যে দুদিন পূৰ্বে ৰকিবুল হুছেইনে কংগ্ৰেছ নেতা আৰাফাত আলী ইজাজুল হক আৰু আৰিফুল ইছলামক বিনা অপৰাধক আৰক্ষীয়ে হাৰাশাস্তি কৰা বুলি দাবী কৰিছিল সংবাদমেলত পিছে ৰকিবুলৰ মন্তব্যক প্ৰত্যাহ্বান জনাই বিজেপি নেতৃত্বৰ অভিযোগ ৰকিবুলে নিৰ্দোষী বুলি কোৱা আৰাফাত আলী সামগ্ৰীত এটা কুখ্যাত ডকাইত ৰূপে পৰিচিত ডকাইতিৰ লগতে হত্যা ভাবুকি গৰুচুৰি আদি বিভিন্ন অপৰাধত সামগ্ৰী আৰু খাটোৱাল থানাত বহু পূৰ্বৰে পৰা ছটাকৈ গোচৰ ৰুজু হৈ আছে আৰাফাতৰ বিৰুদ্ধে একেদৰে কংগ্ৰেছ কৰ্মী ইজাজুল আৰিফুলৰ বিৰুদ্ধেও সামগ্ৰী থানাত ৰুজু হৈ আছে অপৰাধজনিত গোচৰ কংগ্ৰেছ দলৰ সভাপতি ভূপেন বৰা ৱৰ্কিং প্ৰেচিডেণ্ট জাকিৰ হুছেইন ছিগদাৰ আৰু ৰকিবুল হুছেইন এম পি ধুবুৰী তেওঁলোকে এই অপৰাধীকেইজনক মুক্ত কৰি সামগ্ৰীৰ সৰ্বসাধাৰণ ৰাইজৰ মাজত আতংক বিয়পায় যাতে সেই আতংকিত হৈ কোনেও ভোট দিবলৈ নাযায় তেনেকুৱা ধৰণৰ এটা বাতাবৰণ নিৰ্মাণ কৰাৰ তেওঁলোকে ব্লুপ্ৰিণ্ট ৰচনা কৰিছে ইপিনে ৰকিবুলৰ গোমাংসৰ ৰাজনৈতিক তীব্ৰ সমালোচনা কৰি বিজেপিৰ সভাপতি ভৱেশ কলিতাই কয় আমি সংস্কাৰিত এনে নিজ ৰাজনীতি আমি নকৰোঁ ৰকিবুল হুছেইনে কংগ্ৰেছৰ চৰকাৰ এতিয়া নাই বুলি পাহৰিলে বুলি কটাক্ষ কৰি ভৱেশ কলিতাই কয় সামগ্ৰীত এতিয়া ৰকিবুলৰ দাদাগিৰি নচলে ৰকিবুল হুছেইন ডাঙৰীয়া এতিয়াও ভাবি আছে তেওঁ চৰকাৰখন ইয়াত আছে তেওঁ পাহৰি গৈছে 2016 চনতে যে কংগ্ৰেছ চৰকাৰ অসমৰ জনগণ বিদায় দিছে তেওঁ মই সুকীয়াই দিছো যে তেওঁৰ চৰকাৰ নাই তেওঁ দাদাগিৰি এতিয়া নচলিব আমি ইয়াত নীতিনিষ্ঠ ৰাজনীতি কৰোঁ আমি ভেলু বেছ পলিটিক্স কৰোঁ আমাৰ দলে কেতিয়াও গোমাংসৰ নিচিনা কামত জড়িত কোনো হ'ব নোৱাৰে অনাহকত মিছা অপবাদ যেন ৰকিবুল হুছেইন ডাঙৰীয়া নিদিয়ে মই আপোনালোকৰ জৰিয়তে তেওঁ আজি খতম কৰিছোঁ সংবাদমেলৰ পূৰ্বে সামগ্ৰী সমষ্টিৰ সূতাৰ পঞ্চায়তত আয়োজিত জনসভাত অংশগ্ৰহণ কৰি ৰাজ্যিক সভাপতি ভৱেশ কলিতাই এইবাৰ বিজেপি প্ৰাৰ্থী দীপ্তু ৰঞ্জন শৰ্মাক বিপুল ভোটত জয় কৰাৰ বাবে আহ্বান জনায় ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ লগতে মন্ত্ৰী বিমল বৰা বিধায়ক হেমাংগ ঠাকুৰীয়া প্ৰাৰ্থী দীপ্তু ৰঞ্জন শৰ্মা নগাঁও জিলা বিজেপিৰ নেতাকৰ্মী আৰু অগপৰ নেতৃত্বই অংশগ্ৰহণ কৰে বিশাল নিৰ্বাচনী সভাত পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ সহযোগত নীলোৎপল বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট